নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি অনুষ্ঠিত হৈ যোৱা ডি এইচ এছ এক্সামৰ কিছুমান এনচাৰ কি আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ ইয়াতে যদি কিবা ভুল ভ্ৰান্তি হয় তেনেহ'লে আপোনালোকে শুধৰাই দিব আৰু যদি মই কিবা মোৰ ভুল হৈছে কওঁতে তেনেহ'লে মই ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম আপোনালোকে কাইণ্ডলি ডেছক্ৰিপশ্যনটো চেক কৰিব আৰু ডেছক্ৰিপশ্যন চেক কৰাৰ পিছতহে আপোনালোকে কমেণ্টটো কৰিব বুলি মই আশা ৰাখিছোঁ কাৰণ মই কিবা এটা যদি ভুল হৈ যায় তেতিয়া মই ডেছক্ৰিপশ্যনত সদায় দি দিওঁ গতিকে আপোনালোকে ডেছক্ৰিপশ্যনটো প্ৰথমতে চাব যে মই ডেছক্ৰিপশ্যনত দিছোঁ নেকি যদি ডেছক্ৰিপশ্যনটো নাই দিয়া তেতিয়া আপোনালোকে মোৰ ভুলটো বোলে এইটো আমুক হ'ব লাগিছিল বুলি কৈ কমেণ্ট কৰিব কিন্তু কমেণ্টটো বৰ ভদ্ৰভাৱে কৰিব সেইটো মই আশা ৰাখিছোঁ আহক এতিয়া এন্সাৰকেইসমূহ আগবঢ়াব বিচাৰিছোঁ প্ৰথম প্ৰশ্নটো আহিছিলে মৌৰ্য বংশৰ প্ৰতিষ্ঠাতা কোন আছিল ইয়াৰ উত্তৰটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্য তাৰপিছত আহিছিলে খ্ৰীষ্টপূৰ্ব তিনিশ ছাব্বিছ চনত কোন মেডিচনৰ ৰজাই ভাৰত আক্ৰমণ কৰিছিল সেইজন হৈছে আলেকজেণ্ডাৰ দি গ্ৰেট হুমায়ুনৰ পুত্ৰ কোন আছিল হুমায়ুনৰ পুত্ৰ আছিলে আকবৰ আৰু আকবৰৰ পুত্ৰ কোন আছিল কেতিয়াবা সুধিব পাৰে একজামত এইটো হ'ব জাহাংগীৰ নেক্সট কুৱেশ্যন বংগদেশৰ কোনখন কোনজন ধৰ্মগুৰুৱে ভক্তি আন্দোলনত ভাগ লৈছিল ইয়াৰ শুদ্ধত্বটো হৈছে চৈতন্য ৰাম ৰামচৰিত মানস কোনে ৰচনা কৰিছিল উদ্ধি তুলসী দাস ভাৰতীয় আন্দোলন কোন চনত আৰম্ভ হৈছিল ঊনৈশশ বিয়াল্লিছ চনত পাকিস্তান এখন বেলেগ ৰাষ্ট্ৰ হিচাপে কেতিয়া সৃষ্টি হৈছিল এইটো হৈছে চৈধ্য আগষ্ট নাইনটিন ফৰ্টি চেভেন মনত ৰাখিব পাকিস্তান ভাৰত স্বাধীন হোৱাৰ ঠিক আগদিনা ঠিক কিছু আগমুহূৰ্তত কিছু সময়ৰ আগত ভাৰত স্বাধীন হোৱাৰ কিছু মুহূৰ্তৰ আগতে পাকিস্তান স্বাধীন হৈছিল আৰু পাকিস্তান স্বাধীন হৈছিলে চৈধ্য আগষ্টৰ তাৰিখে মনত ৰাখিব গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চৈধ্য আগষ্ট নেক্সট কুৱেশ্যনটো হ'ল ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহ কোনখন চহৰৰ পৰা আৰম্ভ হৈছিল সেইটো হৈছে মীৰাত নেক্সট কুৱেশ্যনটো হ'ল আমাৰ সৌৰজগতৰ বৃহত্তম গ্ৰহটো হৈছে জুপিটাৰ বা বৃহস্পতি গ্ৰহ নেক্সট কুৱেশ্যন পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী কোনখন নীল নদী এইটো কথা আমি আগতে এটা ভিডিঅ'ত আলোচনা কৰিছিলোঁ গোবি মৰুভূমি কোন মহাদেশত অৱস্থিত এইটো হৈছে এছিয়া মহাদেশ তলত দিয়া কোনখন পৃথিৱীৰ উচ্চতম মালভূমি পৃথিৱীৰ উচ্চতম মালভূমি হৈছে পামীৰ মালভূমি জাপানৰ ৰাজধানী কোনখন জাপানৰ ৰাজধানী হৈছে টকিঅ' পৃথিৱীৰ সাতটা আচাৰ্যৰ ভিতৰত এটা বুলি বিবেচিত ওলমা বাগিচাখন ক'ত আছে এইখন আছে বেবিলনত ডিব্ৰুগড়ৰ তলত কোনখন তলত দিয়া কোনখন নদীৰ পাৰত অৱস্থিত এইটো হৈছে ব্ৰহ্মপুত্ৰ নেক্সট কুৱেশ্যন লেণ্ড অৱ হোৱাইট এলিফেণ্ট নামে কোন দেশ পৰিচিত এইটো হৈছে থাইলেণ্ড অৰ্থাৎ বগাহাটীৰ দেশ বুলি কোৱা হয় থাইলেণ্ডক ছুৱেছ কেনেল ভূমধ্য সাগৰক কাৰ সৈতে সংযোগ কৰিছে ইয়াৰ শুদ্ধ অৰ্টো হৈছে ৰেড চি অৰ্থাৎ লোহিত সাগৰ দক্ষিণ মেৰু কোনে আৱিষ্কাৰ কৰিছিলে এমানচেন এমান চেনে আৱিষ্কাৰ কৰিছিলে নেক্সট কুৱেশ্যন লাক্ষাদ্বীপ তলত দিয়া কোনখন সাগৰত অৱস্থিত ইয়াৰটো হৈছে আৰবিয়ান চি অৰ্থাৎ আৰৱ সাগৰ তলত দিয়া কোনটো ভাৰতৰ এটা বন্দৰ নহয় এইটো মহিষাসুৰ হ'ব লাগে যদি আপোনালোকে বেলেগ কিবা পাইছে তেনেহ'লে কমেণ্ট কৰি জনাব মই মহিষাসুৰ বুলিয়ে জানো হোৱাট ইজ দ্য ফাৰ্ষ্ট লাইন অফ ইণ্ডিয়াৰ্ছ নেশ্যনেল ছং এইটো মন কৰিব এইটো বহুতে হুল কৰিছে মই মই কেইবাজনকো সুধিছিলোঁ তেওঁলোকে প্ৰায়বিলাকে জনগণৰ মনেধি জয়হে দিছে কিন্তু সেইটো আছিলে ইণ্ডিয়ান নেশ্যনেল এনথেম ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত কিন্তু ভাৰতৰ ৰাষ্ট্ৰীয় গীত বুলি কোৱাৰ লগে লগে আহিব বন্দে মাতৰং তলত দিয়া কোনটো ভাষা ভাৰতীয় সংবিধানৰ দ্বাৰা স্বীকৃত নহয় এইটো হৈছে পাৰ্চী ভাষা নেক্সট কুৱেশ্যন তলত দিয়া কোনখন চহৰত স্বৰ্ণ মন্দিৰ অৱস্থিত এইটো আমি আগৰ এটা ভিডিঅ'ত আলোচনা কৰিছিলোঁ অৱশ্যে আৰু এইটো ডি ডাবল ই এক্সামত আহি গৈছিলে ইয়াৰ উত্তৰটো হৈছে অমিতসৰ নাম দফা ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অৰুণাচল প্ৰদেশ ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিলে এইটো আগৰ এক্সামত আহি গৈছিলে আমি আলোচনা কৰা হৈছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ হৈছে ইয়াৰ শুদ্ধ উত্তৰ হাৰিয়ানাৰ ৰাজধানী ক'ত হাৰিয়ানাৰ ৰাজধানী হৈছে চণ্ডীগড় নেক্সট কুৱেশ্যন তলত দিয়া কোনখন ৰাজ্য ভূটানৰ সৈতে উমৈহতীয়া সীমান্তত আছে সেইটো হৈছে ৱেষ্ট বেংগল ভাৰতীয় সংসদৰ উচ্চ সদনক কি বুলি কোৱা হয় এইটো হ'ল ৰাজ্যসভা তাৰপিছত দিছে তলত দিয়া কোনখন ৰাষ্ট্ৰ ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য নহয় ইয়াৰ শুদ্ধতৰ হৈছে জাপান বাকীকেইখন সদস্য হয় নেক্সট কুৱেশ্যনটো হৈছে ইউনিচেফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ শুদ্ধতৰ হৈছে নিউয়ৰ্ক মেন ইটাৰ্চ অফ কুমান কিতাপখন কোনে লিখিছিলে সেইটো হৈছে জিম কৰ্বেট তলত দিয়া কোনখন ৰাজধানী ৰেলৱেৰে সংযোজিত এইটো সংযোজিত এইটো আপোনালোকে চাব এইটো আইজল বুলি পাইছোঁ এইটো শুদ্ধ নে ভুল মই কিন্তু নাজানো মোৰ অলপ কনফিউজ আছে কিন্তু আইজলে হ'ব লাগে বুলি মই ভাবিছোঁ নেক্সট কুৱেশ্যন পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ পৰ্বতমালা কি এইটো হৈছে এণ্ডিছ পৃথিৱীৰ ভিতৰতে আটাইতকৈ ডাঙৰ জীৱ ডাঙৰ জীৱ হৈছে নীল টিমি বা ব্লু হেল নীলা তিমি মাকালো ওৱান কাৰ পৰ্বত শৃংখ শৃংগ ইয়াৰ শুদ্ধতৰ হৈছে হিমালয় নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো আছে কাবুল কোন দেশৰ ৰাজধানী কাবুল হৈছে আফগানিস্তানৰ ৰাজধানী নেক্সট কুৱেশ্যন বৈকাল হ্ৰদ ক'ত অৱস্থিত ইয়াৰ শুদ্ধতো হৈছে ৰাছিয়া নেক্সট কুৱেশ্যন টুডাসকল কোন ৰাজ্যৰ জনজাতি ইয়াৰ শুদ্ধতৰ হৈছে তামিলনাডু ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ন্যায়াধীশজনক কোনে নিয়োগ কৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ব লাগে ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ গতিকে আপোনালোকে চাব যদি ভুল হৈছে তেনেহ'লে কমেণ্ট কৰিব নেক্সট কুৱেশ্যন ভাৰতৰ প্ৰথম উপ প্ৰধানমন্ত্ৰী কোন আছিল এজন আছে চৰ্দাৰ ভাই চৰ্দাৰ বল্লভ ভাই পেটেল বল্লভ ভাই পেটেল নেক্সট কুৱেশ্যন তলত দিয়া কোনটো অংগই খাদ্যৰ পাচন ক্ৰিয়াত ভাগ নলয় এইটো হৈছে স্প্লিন বা প্লিহা এৰ লোহিত ৰক্তকণিকাত থকা লোহিত ৰক্তকণিকাত থকা হিমগ্ল'বিনত থাকে কি থাকে এইটো হৈছে আইৰণ থাকে বা লো আইৰণকে লো বুলি কোৱা হয় তলত দিয়া কোনটো মানুহৰ তেজৰ গ্ৰুপ নহয় এ গ্ৰুপত থাকে তেজ অ' থাকে এ বি গ্ৰুপৰ থাকে কিন্তু চি গ্ৰুপৰ তেজ নাথাকে গতিকে এইটো চি হ'ব তলত দিয়া কোনটো গ্ৰন্থিত নলিকাবিহীন হয় তাৰমানে নলিকা নাথাকে এইটো হ'ল পিটুইটেৰী গ্ৰন্থি পিটুইটেৰী গ্ৰন্থি ইয়াৰ শুদ্ধ উত্তৰ তলত দিয়া কোনটো অংগ ৰেচন ক্ৰিয়াত ভাগ নলয় ইয়াৰ শুদ্ধ উত্তৰ স্প আলুত প্ৰচুৰ পৰিমাণে কি থাকে কাৰ্বহাইড্ৰেট থাকে ভিটামিন এৰ অভাৱত কি ৰোগ হয় কুকুৰীকণা ৰোগ হয় পাকস্থলী পাচক ৰসে পাচন কৰে প্ৰটিন এইটো প্ৰটিন হ'ব লাগে যদি নহয় আপোনালোকে কমেণ্ট কৰিব নেক্সট কুৱেশ্যনটো হ'ল তলত দিয়া কোনটো ছালৰ কাম নহয় গতিকে ছালৰ কাম ই আ শৰীৰৰ আকাৰ দিয়ে ই আকাৰ দিয়াটো ইয়াৰ কাম নহয় বাকীকেইটা কাম ছালে কৰে শৰীৰৰ উত্তাপ নিয়ন্ত্ৰণো কৰে শৰীৰৰ অভ্যন্তৰৰ কামবিলাকো কৰে লগতে হৰ্মন নিসৰণৰ ক্ষেত্ৰতো সহায় কৰে কিন্তু ই আকাৰ নিদিয়ে লাষ্ট কুৱেশ্যনটো হৈছে যে সাধাৰণ নিমখৰ ৰাসায়নিক নাম কি এইটো হৈছে ছ'ডিয়াম ক্লোৰাইড আৰু বাকীখিনি এন্সাৰ দি কিছু সময়ৰ পিছত মই আপোনালোকলৈ আগবঢ়াম ধন্যবাদ